নমস্কাৰ ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ সকলোকে। আৰু আছাম পুলিচ ফালৰ পৰা আহিছে এটা নতুনকৈ নটিছ, আৰু সেই নটিছটোত আহিছে আপোনালোকৰ এডমিট কাৰ্ডসমূহ মুকলি কৰিছে কিছুমান পোষ্টৰ, আৰু তাৰ কাৰণে আপোনালোকৰ ৰিটেন এক্সাম হ'ব আৰু বায়'মেট্ৰিক্স ভেৰিফিকেশ্যন হ'ব। তো তাৰ কাৰণে আপোনালোকে এতিয়া এডমিট কাৰ্ডসমূহ উলিয়াব লাগিব আৰু এক্সামটো হ'ব 9 জুনত। তো কোনখিনি পোষ্টৰ আহিছে, কেতিয়াৰ পৰা এডমিট কাৰ্ডসমূহ উলিয়াব লাগিব মই সকলোখিনি জনাই দিম। তো আপোনালোকে ভিডিঅ'টো চাই থাকিব। তো এইটোৱেই হৈছে নটিছটো, আৰু নটিছটো আহিছে আপোনালোকৰ অফিচ অফ দ্য চেয়াৰমেন ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বোৰ্ড আছাম ৰিহাবাই গুৱাহাটী। তো এই নটিছটো আহিছে আপোনালোকৰ 23 মে' তাৰিখে আহিছে, অৰ্থাৎ আজিয়ে আহিছে। যিকোনো ধৰণৰ আপডেটবিলাক আপোনালোকে লগালগ পাই যাব। এইটো আহিছে আজিয়ে আহিছে 23 মে', আৰু ইয়াৰে নটিছটোত উল্লেখ কৰা আছে ৰিফাৰেঞ্চ দিছ অফিচ এডভাৰ্টাইজমেণ্ট ডেট আছিলে আপোনালোকৰ পোষ্টখিনি ওলাইছিলে 30/12/18, অৰ্থাৎ ডিচেম্বৰ মাহৰ 30 তাৰিখে ওলাইছিলে। ৰিক্ৰুইটমেণ্টটো হৈছে আপোনালোকৰ গ্ৰেড 3 পোষ্ট, ঠিক আছে, গ্ৰেড 3 ৰিজাৰ্ভ ফৰ পাৰ্চন উইথ ডিচেবিলিটি, অৰ্থাৎ আপোনালোকৰ যোনখিনি PWD প্ৰাৰ্থী আছে, PWD প্ৰাৰ্থীসকলে যদি গ্ৰেড 3 পোষ্টৰ এপ্লাই কৰিছিলে আছাম পুলিচৰ, তেওঁলোকৰ এডমিট কাৰ্ডসমূহ ওলাইছে। তো তাৰ কাৰণে আপোনালোক তেওঁলোকৰ এক্সামটো হ'ব 9 জুনত হ'ব এক্সামটো, আৰু তেওঁলোকৰ হ'ব ৰিটেন টেষ্ট হ'ব, ইয়াত এইটো লিখা আছে ৰিটেন টেষ্ট হ'ব আৰু বায়'মেট্ৰিক ভেৰিফিকেশ্যন হ'ব। তো তাৰ কাৰণে এডমিট কাৰ্ডসমূহ 24 মে'ৰ পৰা উলিয়াব পাৰিব, অৰ্থাৎ আজি 23 তাৰিখ, কাইলৈ পৰা 24 মে'ৰ পৰা এডমিট কাৰ্ডসমূহ উলিয়াই ল'ব পাৰিব। আবেলি 2 বজাৰ পৰা পাৰিব, কিন্তু পৰহি উলিয়ালে বেছি ভাল হ'ব 25 মে'ৰ পৰা, আৰু এক্সামটো হ'ব 9 জুন, ঠিক আছে। তাৰ কাৰণে আপোনালোকে অফিচিয়েল ৱেবছাইটত যাব লাগিব, policeassam.government.in, তাত গৈ আপোনালোকে উলিয়াই ল'ব পাৰিব। আৰু 3টা ফোন নাম্বাৰ ইয়াত দি দিছে, যিকোনো ধৰণৰ যদি আপোনালোকে কিবা ডিটেইলছ জানিব বিচাৰে বা কিবা বুজি পোৱা নাই, 3টা ফোন নাম্বাৰত আপোনালোকে ফোন কৰিব পাৰিব ৰাতিপুৱা 9টা বজাৰ পৰা গধূলি 6টা বজাৰ ভিতৰত, আৰু আপোনালোকে এডমিট কাৰ্ডসমূহ উলিয়াই ল'ব পাৰিব ৰিটেন এক্সামৰ কাৰণে, ঠিক আছে। আৰু অতি শীঘ্ৰে আৰু যিবিলাক এডমিট কাৰ্ড আহে বা নতুন নতুন জব আপডেট আহে সকলোখিনি মই জনাই দিম। তো তাৰ কাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি চাইডৰ বেল আইকনটো দবাই ৰাখিব। লগতে মই এটা ৱেবছাইটৰ লিংক দিছোঁ ভিডিঅ' ডিছক্ৰিপশ্যনত, আপোনালোকে সেইটো বুকমাৰ্ক কৰি ৰাখিব মোবাইলত আৰু মাজে মাজে ভিজিট কৰি ৰাখিব। তো সকলোবিলাক ইনফৰ্মেশ্যন আপোনালোকে লগালগ পাই থাকিব। তো ভিডিঅ'টো ইমানখিনিয়ে, যদি আপোনালোকক কোনোবা ফ্ৰেণ্ডে দিছিলে PWD প্ৰাৰ্থী তেওঁলোকলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, কাৰণ তেওঁলোকে কথাটো জানিব। তো এতিয়ালৈ ইমানেই, পুনৰ লগ পাম, ধন্যবাদ।